দৈ স্কুল চাইছোঁ আমাক পেপাৰখন লৈ আহিব পাৰিবানে খুলিব আচলাম আলাইকুম হেল্ল' ফ্ৰেণ্ডছ মই পাৰবিনে আপোনালোক সকলোকে মোৰ পাৰ্বিন ডেইলি ব্লগ চেনেললৈ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আৰু আমিও ভালে আছোঁ আৰু ৰাতিপুৱাৰ পৰা স্কুললৈ যাবলৈ ওলাইছোঁ এতিয়া মানে তামান্নাহঁতৰ পৰীক্ষা হৈ আছিলে তিনিমহীয়া আদায় হ'ল বাৰু এতিয়া তথাপিতো স্কুল গৰম বন্ধ নিদিয়ালৈকে স্কুল যাব লাগিব সেই কথা কাৰণে স্কুললৈ ৰাতিপুৱা ওলাইছোঁ আৰু মানুহজনে গাড়ীখন উলিয়াইছে আৰু মই ভাবিছোঁ মোৰ মানে কি হৈছে আগতে মই ডেইলি ব্লক ডেইলি দিওঁ আজি বহুত দিনৰ পৰা মই দিয়া নাছিলোঁ যে সেইটো কথা কাৰণে অকণমান খেলি মেলি এটা হৈ গৈছে আৰু মই ভাবিছোঁ পুনৰ সদায় দি থাকিম এনেকৈ আজি ৰাতিপুৱাৰ পৰা এতিয়া আৰম্ভ কৰিবলৈ লৈছোঁ আৰু ভাবিছোঁ তাৰমানে স্কুললৈ নিয়াৰ পৰাই আৰম্ভ কৰি ভিডিঅ'টো আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব যিসকলে মোৰ আগৰ পৰা মোৰ ভিডিঅ'সমূহ চাই আছে তেওঁলোকক মই বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু যদিও নতুনকৈ কোনোবা আজি প্ৰথম মোৰ চেনেললৈ আহিছে যে আজিৰে পৰাহে মোৰ চেনেলৰ ভিডিঅ' চাবলৈ আৰম্ভ কৰিছে আপোনালোকক মই ৱেলকাম কৰিছোঁ মোৰ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব একো জানিবলগীয়া কথা হয়তো নাথাকিবও পাৰে তথাপিতো আমাৰ আমিনো কেনেকৈ আছোঁ তাকে আপোনালোকে চাই কেনেকুৱা পাই কমেণ্ট কৰি পেলাই জনাব আৰু চেনেলটো আগলৈ আগবাঢ়ি যোৱাত সহায় কৰিব আৰু তাৰমানে স্কুলত থৈ আহি পেলাই ঘৰত আহিহে মানে জলপান খাব লৈছোঁ তাৰ আগত মানে খোৱা নাছিলোঁ যাওঁতে বৰ ল'ৰালৰি আজিকালি যিহেতু একদম চাৰে সাতটাৰ পৰা ক্লাছ হয় যে আৰু জা জলপান খাই উঠি পেলাই মই মানে দুপৰীয়া দাইল বনাবৰ কাৰণে কোমোৰা এটুকুৰি কাটি পেলাই থ'ব খুজিছোঁ মানে আমাৰ আমি আমি মানে মোৰ ভিডিঅ' যিবিলাকে চাইছে সকলোৱে দেখিয়ে আছে মই দাইলত লাও অমিতা কোমোৰা এইবিলাক মই দাইলত দি খাই খুব বেছি ভাল পাওঁ মই বুলি নহয় আমাৰ সকলোৱে খায় আৰু এতিয়া মানে অলপ পিছত আমাৰ আচিকৰ স্কুলৰ মানে আমাৰ আচিতে ইলেভেনলৈ পালে আমাৰ আচিকৰ স্কুলৰ মানে ফিজ দিবলৈ যাব লাগিব মই আৰু ভাবিলোঁ বোলো পাচলিটো কাটি পেলাই ৰেডি কৰি থৈ যাওঁ তেতিয়াহে আকৌ আহি পেলাই ল'ৰালৈকে বনাই দিবহি পাৰিম নহ'বা মোৰ এনেও মানে কি আন মানুহতকৈ মই অলপ মানে মোৰ গতিটো খৰ নহয় লেহেমীয়া মই লেহেমীয়া গতিত কাম কৰোঁ কাৰণে মোৰ সদায় কামবিলাক মানে পিছলৈ গৈ থাকে দেৰি হয় কোনোবাই যদি এটা কাম যদি আধা ঘণ্টাত কৰে মই সেইটো কাম মোৰ ডেৰ ঘণ্টা লাগে আৰু আজি মই ভাবিছোঁ যিহেতু মোৰ কেইবাটাও কাম আছে সেইকাৰণে ভাবিছোঁ আগতীয়াকৈ মই বস্তুখিনি যোগাৰ যন্ত্ৰ কৰি থৈ লওঁ তাৰপিছত আহি পেলাই মই বনাম এনেকৈ ভাবি পেলাই পাচলিটো কাটিছোঁ আৰু ঘৰত মানুহে কামো কৰি আছে তেওঁলোকক মই দেখুওৱা নাই দেখাম লাহে লাহে কেতিয়াবা বেলেগ ভিডিঅ'ত আৰু মোৰ নিজৰ কামখিনি মই কৰি পেলাই এতিয়া ওলাইছোঁ আচিকৰ ফিজ দিম বুলি আৰু মই এওঁ মানে আছে ঘৰতে মোক গাড়ীত লৈ যাব আৰু মই মেজিকত যোৱাকৈ নাই আৰু বতৰটো খুবেই বেছি ধুনীয়া ফৰকাল হৈছে ফৰকাল মানে কি গৰমে জ্বলাইছে বতৰ ফৰকাত হ'লে নহ'ব মানে অলপ গৰম হৈছে দেই মানুহ উশাহ ল'বলৈ কষ্ট হৈ গৈছে ইমানেই বেছি গৰম হৈছে আৰু স্কুলৰ পৰা যিখন মানে ফিজ দিবলৈ আচলতে গুগল পে' থাকিলে মানে গুগল পে' দিব পাৰে আৰু নহ'বা বেংকত কাগজখন জমা দিব পাইছে কিন্তু মই তাকে মানে সুধি যাম বুলি স্কুললৈকে আহিলোঁ বোলো সুধি লওঁগৈ কথাটো নিজৰ মুখে আৰু তামান্নাহঁতৰ স্কুল ছুটি দিব হোৱাৰ কাৰণে মই আচিকৰ মানে ফিজ দি পেলাই বাহিৰে বাহিৰে আমি তামান্না স্কুললৈ বুলি আহিলোঁ স্কুল ছুটী হ'ব এতিয়া ইয়াতে অকণমান এওঁ ৰৈ আছে তাৰ ছুটি হোৱাৰ পিছত ঘৰলৈ যামগৈ ঘৰত গৈ পেলাই আকৌ আপোনালোকক পুনৰ লগ পাম ভিডিঅ'টো শেষলৈকে চাই থাকিব দেই এইমাত্ৰ মানে ভাত খালোঁ খাই পেলাই বহিছোঁ আৰু আজিকালি মানে অকণ অকণ তামোল খাব লৈছোঁ আগতে তামোল নাখাইছিলোঁ আজিকালি অকণমান তামোল খাওঁ তামোল খাই চূণ চাডা নাখাওঁ বাৰু এনেই অকণমান তামোল অকণমান পাণ খাওঁ এতিয়া কথা এটা মানে ক'ব খুজিছোঁ আপোনালোকক ক'ব মানে কি মই আপোনালোকক মানে জনাব খুজিছোঁ কথাটো আমাৰ কিছুমান সমস্যা থাকে বহুতেই বহুত সমস্যাত ভুগি আছে কিন্তু কাকনো কোনে ক'ব হয়নে আৰু কৈনো কি ফল পাব ধৰি লওক কিনো হ'ব সেইকাৰণে মানুহে বৰকৈ নকয় কেতিয়া মই আজি ভাত মা দলক মাৰি দিয়া মেকুৰী সোমাই গ'ল আজি ভালেমান দিন হ'ব মই দাঁতৰ সমস্যাত ভুগি আছোঁ দাঁত বন্ধ কৰা দহজনত বন্ধ কৰা হ'ব হ'ব আৰু নালাগে হ'ব দাঁত এতিয়া আপোনালোকক কৈছোঁ দেখাব নালাগে দেখাইছোঁ এই দাঁতটো সেইটো সেইটো দাঁতটো মোৰ সৰি গ'ল লগাব লাগিব নলগালে আকৌ বেয়া লাগিব নহয় দাঁতটো সৰি যোৱা একমাত্ৰ কাৰণটো হৈছে কি দাঁত মোৰ মানে পোকে খোৱা নহয় আৰু একো মোৰ দাঁতৰ বেমাৰ তেনেকৈ নাই কিন্তু বেমাৰ নাথাকিলে দাঁতটো সোনকালে সৰিব নকৰে নহয় কিবা এটা নিশ্চয় হৈ আছে এতিয়া হ'ল কিন্তু সেই দাঁতটো মোৰ খুব সিৰ সিৰাইছিলে বৰ সি খিৰাই থাকে দাঁতটো একদম মানে থাকিব নোৱাৰোঁ সি সিৰণি গাৰোঁ সি সিৰাওঁতে সিৰাওঁতে একদম এনেকৈ থপথপকৈ গালত মাৰি থাকোঁ মই তাৰপৰা সিৰখিৰণি ভাল নাপাওঁ দাঁতটো মানে জিভাখনে দাঁতটোলৈকে মানে জিভাখন অংকে আঙৰ ঠেল খেলি গৈ থাকিবলগীয়া হয় তেনেকৈ থাকোঁতে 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 মোৰ দাঁতটো পূৰা হিলি গ'ল একদম কটকটকৈ লৈ গ'ল তাৰপৰা এদিন দাঁতটো পটককৈ হৈ থাকিলে নহয় একো বিষ বিষ নাই আৰু দেই তাৰপিছতে দাঁতটো লগাম লগামগৈ থাকোঁতে এলাহ কৰোঁতে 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 এইফালে নাই এইফালে নাপাওঁ এলাহ কৰি থাকোঁতে থাকোঁতে মোৰ সেয়া দাঁত মানে দেখাবলৈ লাজেই লাগে মানুহ তথাপিতৰত এই দুটা দাঁত এই একদম পূৰা শিৰ খীৰাইছে দাঁত পূৰা শিৰ সিৰাই শিৰ সিৰাই একদম থাকিব পৰা নাই তাৰপৰা সেইদিনাখন ডাক্তৰ ঘৰলৈ গ'লোঁ মানে দাঁতৰ ডাক্তৰ এজনৰ ওচৰলৈ গ'লোঁ তাৰপৰা তেওঁক দেখালোঁ এতিয়া দাঁতৰ ডাক্তৰজনে মোৰ দাঁতকেইটা চাই পেলাই মোৰ মানে এটা পৰামৰ্শ আগবঢ়ালে মই ভাবিছোঁ আপোনালোকৰ কথাটো জনাওঁ কেলৈ জনাওঁ মোৰ যিটো সমস্যা দাঁতৰ শিৰ অঁ আৰু এটা কথা দাঁতৰ মানে গুৰিটো দাঁতটো মানে গুৰিটো লাহে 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 ওলাই গৈছে দাঁতৰ গুৰি যে মানুহৰ দাঁতটো অকণমানি গুৰিটো অকণমান দীঘলকৈ থাকে এতিয়া সেই অকণমানিটো ঠাইত মানে দাঁতটো দীঘল হৈ গৈ আছে গুৰিটো ওলাই যোৱাৰ কাৰণে দাঁতটো দেখিবলৈও বেয়া হৈ গৈছে আৰু খুব কষ্টও পাই আছোঁ মই তাৰপৰা ডাক্তৰে মোৰ এক নম্বৰতে খাবলৈ মনা কৰিলে টেঙা মই এটা কথা বুজিব পাৰিছোঁ যে খুব যে গৰম হ'ল এই গৰমৰ দিনকেইটাত মানে পূৰা নেমু চৰ্বত বনাই খাইছোঁ দৈ খাইছোঁ ভাতৰ লগত টেঙা খাইছোঁ আচাৰো খাইছোঁ টেঙা ইমানবোৰ যে কৰি আছোঁ সিমানখিনি কৰাৰ কাৰণে মোৰ দাঁতকেইটাই বেছি আমনি কৰিবলৈ আহিল অনতেটে শীৰ্ষে থাকে তাত ডক্টৰজনে মোক ক'লে বোলে আপুনি টেঙা একেবাৰেই নাখাব মানে একেবাৰে মৰালৈকে টেঙা খাবলৈ মনা কৰা নাই মানে দাঁতকেইটাত শীৰ্ষে আছে দৰৱ দিছে খাবলৈ মোক কৈছে আপুনি পঁচিছ দিনমান টেঙা নাখাব আৰু জ্বলা বস্তু নাখাব জলকীয়া টেঙা মচলা তাৰপিছতে ভেন্দি বেঙেনা মধুৰি খাবলৈ মনা কৰিছে মোক তাৰপৰা মিঠা কৈছে মিঠা মানে খাব যদি আপুনি নেখাই মানে মিঠাই বুলি নহয় আৰু ধৰি লওক চাহত মানে বোলে ফিকা চাহ খালোঁ মিঠা বস্তু কিবা এটা বিস্কুট হওক কিবা এটা খালোঁ তেনেকৈহে খাব মিঠাই চিঠাই বৰকৈ নাখালোঁ দাঁতৰ কাৰণে ভাল নহয় অৱশ্যে দাঁতৰ কাৰণে কাৰোবাৰ কাৰণে কোনোবা বস্তু ভাল হ'বও পাৰে কাৰণ সকলোৱে সমস্যা একে নহয় মোৰ নিচিনা মোৰ যিটো সমস্যা হৈছে সেইটো মইহে বুজি পাইছোঁ আৰু যদি আপোনালোকৰ মোৰ নিচিনাকৈ কাৰোবাৰ দাঁতৰ আলুবিলাক ওলাই গৈছে দাঁতৰ গুৰিবোৰ ওলাই গৈছে দাঁত শিৰ শিৰাইছে তেতিয়াহ'লে মই এইটো কথা ক'ম টেঙা পাৰিলে কেইটামান নাখাব মই এতিয়া ডক্টৰক দেখুৱাবা ডক্টৰে মোক দৰৱ দিলে প্ৰায় মোৰ দৰৱ খাই এদায় হৈছে বাৰু দাঁতৰ মানে একো সমস্যা মই পোৱা নাই এতিয়া বিখোৱাও নাই শিৰ শিৰোৱাও নাই একোৱেই হোৱা নাই অঁ আৰু দুটা বস্তু মোক দিছে টেবলেটৰ লগতে মানে টেবলেটকেইটামান দিলে নহয় দুটা দিছে মলমৰ নিচিনা মিক্স কৰি পেলাই ৰাতিপুৱা দুপৰীয়া গধূলি তিনি টাইম মানে দাঁত দাঁতৰ আলুবিলাক মাজিব দিছে আৰু মই এইখিনিতে এটা কথা কৈছোঁ কিছুমান মানুহৰ মানে মোৰ পৰাই এনেকুৱা হোৱা যেন অনুভৱ হৈছিলে মানে কথা পাতিলে মুখখন যে গোন্ধাই যায় তেনেকুৱা এটা ছিষ্টেম এটা হয় কাৰণ দাঁতবিলাক লেতেৰা হৈ থাকিলে মুখ খোৱা বা গোন্ধ এটা ওলায় বেয়া যিটো গোন্ধ হয় নেকি মানুহে লগত ওচৰত কোনোবা থাকিলে বেয়া পায় তেনেকুৱা গোন্ধবিলাক নাইকিয়া হৈ যাব আৰু মই এইটোকে আপোনালোকক মানে জনাইছোঁ মোৰ বেমাৰ হৈছে আপোনাক কি কৰিব তথাপিতো মই কৈছোঁ যদি আপোনালোকৰ মোৰ নিচিনাকৈ কাৰোবাৰ দাঁত শিৰ শিৰাই আছে দাঁতৰ আলু ওলাই উখহেৰা নিচিনা হৈছে দাঁতৰ গুৰিবিলাক ওলাই গৈছে তেতিয়াহ'লে টেঙা জলকীয়া এইবিলাক নাখাবই টেঙাটোৱে মানে অপকাৰ কৰিছে সকলোবিলাক মানে কথা টেঙা বেয়া নহয় টেঙা ভাল কিন্তু দাঁতৰ যে আলুটো মোৰ সম্ভৱতঃ কিবা বেলেগ ছিগি মেলি যায় নেকি চাগে টেঙা চেঙা খালে মনা গ'লে তাকে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ ক'লোঁ কথাটো আপোনালোকে আকৌ বেয়া নাপাব আৰু কালিলৈ মানে ঊনত্ৰিছ জুন কাইলৈ গ্ৰন্থদান দিৱস আচলতে গ্ৰন্থদান নহয় মানে জিলা দিৱস পাতিব লাগে স্কুলবিলাকত চৰকাৰী স্কুলবিলাকত পাতিছে আমাৰ তামানাহঁতৰ স্কুলতো পাতিছে আৰু যিবিলাক প্ৰাক্তন ছাত্ৰ ছাত্ৰী আছে ল'ৰা ছোৱালী স্কুলৰ পৰা ওলাই গ'ল গাৰ্জেনসকল হওক বা মাতৃ বোধ পৰিচালনা সমিতি সকলোবিলাকে স্থানীয় লোকে মানে কি কৰিব লাগিব নিজৰ নিজৰ পঢ়ি অহা বিদ্যালয়খনত বা নিজৰ কাষৰ বিদ্যালয়খনত একোখনকৈ পাৰে দুখনকৈ পাৰে ন পুৰণি যদি আপোনাৰ ওচৰত পঢ়ি থকা নতুন কিতাপ নাই বা পঢ়ি থকা পুৰণা কিতাপহে আছে আপুনি তাকো দিব পাৰে দুখন এখন কিতাপ আপোনালোকে ল'ৰা ছোৱালী আগবঢ়াব আপোনালোকৰো ভাল হ'ব আৰু ল'ৰা ছোৱালীখিনিও ভাল হ'ব যিসকলে পঢ়ি থাকে কাইলৈ সেইটো কাম আছে কৰিব লাগিব ভিডিঅ'টো বেছি দীঘলীয়াকৈ গৈ নাথাকোঁ ভাতকেইটা খালোঁ খাই পেলাই পঢ়িবাৰো কথাটো কওঁ সেইটো ভাল ক'লোঁ আৰু ভিডিঅ'টো আশা কৰি চাই ভালেই পালে যদি ভাল পায় লাইক এটা কৰিব কমেণ্ট এটা কৰিব যদি কোনোবাই মন যায় শ্বেয়াৰো কৰিব পাৰে অৱশ্যে আমাৰ ভিডিঅ'নো কি শ্বেয়াৰ কৰিব ন তথাপিতো শ্বেয়াৰ কৰিলে ভাল লাগিব আৰু আৰু নতুনকৈ যদি কোনোবাই চাই আছে আজি ফাৰ্ষ্ট তেনেহ'লে মোৰ ভিডিঅ'টো যদি ভাল লাগিলে চাই পেলাই ছাবস্ক্ৰাইব কৰিব চেনেলটো আৰু ফেচবুক পেজৰ পৰা যদি কোনোবাই চাইছে মোৰতো ফেচবুকত বহুত ফ্ৰেণ্ড আছে মই গম পাওঁ সকলোৱে চাই থাকে আৰু তোমালোকেও বা আপোনালোকেও কাইণ্ডলি ফেচবুকৰ পেজখন ফ'ল' কৰি থ'ব দেই আজিলৈ আহিছোঁ সকলো ভাল থাকক বস্তু থাকক Bye.